Hi guys, all work and no play makes Jake a dull boy. So let's start the video. প্রথমে মোর ইউটিউব চ্যানেল কিরুত দললৈ তোমালোকক ওয়েলকাম জনাইছো আর পুনপতিয়া কই তোমার নাম তো কোয়া নমস্কার মোর নাম দীপাঙ্কর সৈকিয়া দীপাঙ্কর সৈকিয়া তুমি পহি আছা কোন ক্লাসত পহি আছা মই 6ত পহি আছো 6ত কোন স্কুলত মই সেন্ট টমাস স্কুল ধোয়া সেন্ট টমাস স্কুল ধোয়া খানাত ইয়ার পর তুমি জয়া স্কুল ধোয়া খানাত মোর গর একচুয়ালি সেন্ট টমাসত পহানো আচ্ছা 6ত ক্লাস 6ত রব তোমার এই যে এক্সেপশনাল তুমি যে অ্যাডভেঞ্চারাস যে তুমি সারপ্রাইজিং সাইক্লিং স্টান দেখাবলে সক্ষম হয়েছা এই কেতিয়ার পৰা এটো প্র্যাকটিস করে আছা তুমি ক্লাস ফাইভর পৰা এবছর এতিয়া এবছর হয়েছে নয় জানো নিজে কার পৰা সেইটো অনুপ্রেরণা পালা না নিজে নিজে চেষ্টা করেছা বা কারবাক অনুকরণ করেছিল ওসর লড়া কেজন মানে করে আর হেকিনি দেখিয়ে তুমি ইন্সপায়ার হলা নয় জানো ভাল হয়েছে আর তুমি আগলো কি হম বলে ভাবিছা আগলো এইখানে তোমার যে তোমার প্রতিভা আছে সেইখানে তুমি আগুয়াই লৈ যাম বলে ভাবিছা নে লৈ যাম বুলি ভাবিছা নহয় জানো আৰু তুমি পৰাপক্ষত তুমি মোৰ সাজেশ্যন এটা আছে তুমি ৰাস্তাত নচলাবা অপেন ফিল্ডত এইটো প্ৰেক্টিচ কৰিলে ভাল হ'ব যিহেতু ৰুট ৰুট মানে ছেফটিৰ কথা আছে নহয় জানো কাৰণে মুকলি ফিল্ডলৈ অপেন ফিল্ডত ইউ কাম টু দ্য অপেন ফিল্ড টু প্ৰেক্টিচ ফৰ ইয়ৰ বেটাৰমেণ্ট আৰু তোমাৰ নামটো কোৱা ৰাহুল আৰু ৰাহুলেও চলাবলৈ শিকিছে নহয় জানো আৰু স্থান দিবলৈ শিকিছে একচুৱেলি স্থান দিবলৈ এক্সেপশ্যনেল চাইক্লিং কৰিবলৈ আৰু ডিছপ্লে কৰিবলৈ যথেষ্ট চেষ্টা কৰা দেখা গৈছে এতিয়া ৰাহুলে কোন শ্ৰেণীত পঢ়ি আছে কোন স্কুলত ঘিলামাৰা ক্লাছ ছিক্সত ন ছেভেনত ক্লাছ ছেভেনত নহয় জানো
এতিয়া তোমাৰ এখিনি প্ৰেক্টিছ কৰা কিমান দিন হৈছে নতুনকৈ তুমি আৰম্ভ কৰিছা নতুনকৈ আৰম্ভ কেইমাহমান হৈছে এদিন দুদিন বা এমাহ দুমাহ এমাহমান হৈছে নহয় জানো আনইউজুৱেল একচুৱেলি তুমি ৰাইডিং কৰিব শিকিছা তোমাৰ এডভেঞ্চাৰাছ যিটো মেণ্টেলিটি সেইটো যথেষ্ট ভাল হৈছে আৰু আগলৈ চলাই যাব পাৰিবা আৰু কি হ'ম বুলি ভাবিছা আৰু কেনেধৰণে চলাই যাম বুলি ভাবিছা দাঙি চলাই যাব বিচাৰিছে নহয় জানো কিন্তু অপেন ফিল্ডত আহিবা দেই আৰু এতিয়া অন্য এজন আমাৰ মাজত ৰাইডাৰ আছে ৰাইডাৰ কি নাম প্ৰাচুৰ্য গগৈ কোন স্কুলত পঢ়া কোন ক্লাছত পঢ়া ক্লাছ ছিক্সত পঢ়া আৰু তুমিও ৰাইডিং ষ্টান দিবৰ কাৰণে চেষ্টা কৰিছা নহয় জানো কেতিয়াৰ পৰা এইটো তুমি এক্সাৰচাইজ কৰি আছা বিশ দিনমান হৈছে একেবাৰে নতুনকৈ আৰম্ভ কৰিছা নহয় জানো আৰু এই ইনস্পিৰেশ্যনটো এই ইনস্পিৰেশ্যন এই ছাপৰ্টটো কাৰ পৰা পাইছা তুমি দেখাক দেখি তুমি আৰম্ভ কৰিছা নে নিজে নিজে সেইটো ক্ৰিয়েটিভিটি আহি গৈছে জেনিয়াছটো আহি গৈছে নিজে নিজে কৰি লৈছা কিবা টেলিভিশ্যনৰ পৰ্দাত চাইছা নে কি চোৱা নাই নিজে নিজে সেইটো আৰম্ভ কৰিছা ভাল হৈছে ঘৰ ক'ত চকামঘাট ন এতিয়া স্কুল চলি আছে ভালে ভালে স্মুথলি চলি আছে নহয় জানো ঠিক আছে আৰু আৰু অন্য এজন ৰাইডাৰ আমাৰ মাজতে আছে ইয়াৰ ৰঙা চাৰ্ট পৰিচিত সেইজন ৰঙিয়াল হৈ আছে আনন্দত যথেষ্ট হাঁহি মুখীয়া দেখিছো কি নাম মংকুৰাজ মংকুৰাজ গগৈ কোন স্কুলত কোন স্কুলত পঢ়া গিলামৰা জাতীয় বিদ্যালয় এতিয়া কোন ক্লাছ আছিলে ছেভেনত পঢ়া নহয় জানো তুমিও নতুন হিৰো চাইকেল লৈছা নহয় জানো আৰু এখন একেবাৰে ব্ৰেইন নিউ দেখিছো বেছি দিন হোৱা নাই ন এখন আৰু ষ্টান দিবৰ কাৰণে লৈছানে নে কি ষ্টান দিবলৈ নহয় এখন স্কুললৈ নিবৰ কাৰণেও লৈছা নহয় জানো এতিয়া প্ৰেক্টিছ কৰা কিমান দিন হ'ল বিশ দিনমান হৈছে একেবাৰে নতুন নতুন কাৰোবাৰ পৰা দেখি খুব ইনস্পায়াৰ হোৱা যেন অনুভৱ হৈছে মোৰ কাৰোবাৰ পৰা দেখি অনুভৱ হৈছে মোৰ কিবা ইনস্পায়াৰ হৈছা নেকি কাৰোবাক দেখি শিকিছা নেকি নে নিজে নিজে কৰিছা নিজে নিজে কৰিছা ভাল হৈছে আৰু আগলৈ কি তোমাৰ এক্সপেক্টেশ্যন আছে কি আশা আছে ড্ৰিপ মাৰিবলৈ বঢ়িয়া হৈছে ইয়াৰ এক্সপেক্টেশ্যন ইজ ভেৰি হাই বৰ আশা আকাংক্ষা যথেষ্ট উৎসাকাংক্ষা দেখা গৈছে এইবোৰ উঠি অহা নৱপ্ৰজন্ম আমাৰ দেশৰ গুড চিটিজেনছ অফ দ্য ফিউচাৰ অফ আৱাৰ কাণ্ট্ৰি একচুৱেলি ভাল হৈছে আৰু সেইখিনি তোমালোকে চলাই যাবা ভালকৈ চলাই যাবা আমাৰ পৰাও যথেষ্ট মেছিভ ছাপৰ্ট থাকিব ছাজেশ্যন বহুত থাকিব আৰু কালি মানে অপেন ৰাস্তাত নচলাবা কাৰণ যান জঁটৰ কথা আছে নহয় ঘিলামৰা জাতীয় বিদ্যালয় নহয় জানো তোমালোকৰ স্কুল চলি আছে এইকেইদিন পৰীক্ষা ওচৰ চাপিছে নেকি ইউনিট টেষ্টবোৰ জুন মাহতে হ'ব জুনৰ শেষৰ পিনে হ'ব চাগে বিশ তাৰিখ চিডুল দিলে নেকি প্ৰগ্ৰেম দিলে নেকি দিয়া নাই এনে টেণ্টেটিভ মানে টেণ্টেটিভ ডেট কোৱা হৈছে স্কুলৰ পালৰ পৰা ন 20 তাৰিখমানৰ পৰা হ'ব বুলি কোৱা হৈছে ভাল হৈছে পঢ়া শুনাও ভালকৈ কৰি যাব লাগিব আমি যথেষ্ট ভাল পাইছোঁ তোমালোকৰ এইখন গাঁৱলৈ মই আহিলোঁ আৰু তোমালোকৰ একচুৱেলি বাইক ষ্টানটো আমি সদায় দেখি থাকোঁ নহয় জানো কিন্তু চাইকেল ষ্টান চাইক্লিং ষ্টানটো দেখা নাছিলোঁ আজি দেখিবলৈ মোৰো সৌভাগ্যৱান ময়ো সৌভাগ্যৱান হ'লোঁ চাইকেল ষ্টান মই চালোঁ চকে চালোঁ সেইটো ভাল লাগিছে ঠিক আছে তেনেহ'লে আকৌ লগ পাম গাইজ বাই বাই কৈ দিয়া সেইফালে এয়া সামৰিছো আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ অ কৈ দিয়া এই চেনেল ছাবস্ক্ৰাইব কৰি দিব এয়াই আছিল পোনপটীয়াকৈ ঘিলামৰা স্থিত গোপালপুৰ গাঁওখনৰ ঠিক মাজমজিয়াত এই চাইক্লিং ষ্টান আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিলোঁ আৰু আজিলৈ আপোনালোকৰ মাজৰ পৰা মই
কিরুত দলে বিদায় মাগিছো, শুভ সন্ধিয়া।